মানসপট। অনুভৱৰ দুৱাৰ দলিত তোমাৰ অবাধ অহা যোৱা, তোমাৰ বাবে আকাশ হব খোজো, চকুৰে নমনা বিশাল, হাতে হাত ধৰি আগুৱাব খোজো ভাৰসাম্যতাৰ আবেগেৰে, তোমাৰ দুচকু জলপ্ৰপাত হৈ বব খোজে মানসপটত, মোৰ উদাৰতা তোমাৰ কৌতূহল, মোৰ বিষণ্ণতা তোমাৰ বিদায়ী পদ, ভাৰক্ৰান্ত জীৱনৰ বিয়াহৰ চকুলো অক্লান্ত মনক কিদৰে বুজাব পাৰো, তুমিহীনতাৰ অগণিৰে দহাৰ অধিকাৰ নাছিল কিন্তু নিয়মৰ অৱশ্যম্ভাৱিতাৰ অৱকাশ আছে বা নাই, সময়ৰ এই সময় সেই একে সময় ব্যৱধান মাথো মায়াবী আত্মা, এই হিয়া শুকান বৰফ শুভ্ৰ বগা গলাৰ উপক্ৰম তপত তোমাৰ স্পৰ্শত